এভৰিথিং এৰাউণ্ড 1900 ষ্টাৰ্ট হৈছিল মানে ষ্টাৰ্ট হোৱা নাই ষ্টাৰ্ট তাৰ অলমষ্ট 50 ইয়াৰ্ছ আগতে হৈছে 1850s 1849 কিন্তু মানে 1900ত বস্তুটো গৈ একদম ডিভাষ্টেটিং হৈ গৈছে যে নহয় নহয় আৰু ক্লাছিকেল ফিজিক্স কমপ্লিটলি কিবা ভুল আছে ওকে তেনেকুৱা কণ্ডিশ্যনত নিউটন বাছি থাকিলে কোৱাণ্টাম মেকানিক্সটো নিউটনেই দিলে হয় চ' এইটো লৈ প্ৰব্লেম নাই তেতিয়া নিউটনৰ হাতত এইবোৰ এক্সপেৰিমেণ্টেল এভিডেন্স নাছিল যে প্ৰব্লেম কি তোমাৰ ধৰা তোমাৰ এটা ফটো আছে মোবাইলৰ স্ক্ৰীনত ফটোটোৰ 1 মেগাপিক্সেল কেমেৰা দি লৈছা ফটোটো এতিয়া সেই ফটোটোত যদি বহুত মানুহ থাকে এজন মানুহৰ হাতত যদি এটা সৰু এটা পেন পকেটত থাকে সেইটো তোমালোকে এনে দেখা নোপোৱা জুম কৰি থাকিলে কি হ'ব ষ্টিল পেনটো ধৰা অলপ গ্ৰে কালাৰৰ পেন আৰু পেনটো কলা কালাৰৰ চ' কি হ'ব তুমি যেতিয়া জুম কৰিবা ফাটি যাব ফটোটো একোৱে বুজি নোপোৱা চ' নিউটনৰ টাইমটো ধৰা তেনেকুৱা কিমান সৰু আমি মানে মাইক্ৰস্কোপিক ৱৰ্ল্ডত যোৱাৰ অপশ্যনে নাছিল ওকে মোৰ অৰ লেছ অপটিকেলি যি দেখা পোৱা যায় অপটিকেল মানে টেলিস্কোপ ইউজ কৰি ওর মাইক্রোস্কোপ ইউজ কৰি দ্যাটস ইট ভিজিবল লাইটেদি যি কৰা যায় এইখিনি বাট ভিজিবল লাইট ইজ নট এভৰিথিং ৰাইট তাতকৈ তলৰ ৱেভলেংথত যাব লাগিব যদি সৰু সৰু বস্তু চাব লাগে যে এটা বস্তু যদি ভালকৈ চাব লাগে তাৰ ৰিজলিউশ্যন তোমালোকে জানা ডিপেণ্ড কৰে বস্তুটোৰ সাইজ যদি হয় ধৰা সাম এ দেন তোমাৰ কি লাগিব ভালকৈ চাব লাগে যদি এনেকুৱা লাইট ইউজ কৰিব লাগিব যাৰ ৱেভলেংথ is less than equal to a so comparable to a to size wavelength to light যদি তুমি ইউজ কৰিছা তেনেহলে দেখা পাবা নহলে কি দেখা পাবা ইয়াতকে যদি ডাঙৰ wavelength ইউজ কৰা ইয়াতকে it will appear like blurry এটা কিবা and যদি বহুত ডাঙৰ wavelength ইউজ কৰা একোই দেখা নোপোৱা it's simply not there okay so that's the issue আমাৰ যদি মাইক্রোস্কোপিক প্রবলেম বিলাক দেখা পাব লাগে প্রবলেমটো কোথায় হৈ আছিল এটমিক লেভেলত সো এটমিক লেভেল মানে কি সাইজ তাতে হয় at least 10 to the minus 9 or 10 to the minus 10 level right or at least micro level 10 to the minus 6 meter 10 to the minus 6 meter or তলৰ wavelength or light লাগিব but what is that এনেকুৱা লেভেলত যেতিয়া যাবা নেনোমিটাৰত যাবা এইবোৰ এক্স-ৰে হৈ যায় ৰাইট এক্স-ৰে কেতিয়া আহিছে সো ইউ নিড এট লিষ্ট এক্স-ৰে টু লুক ইনটু দ্যাট মানে তোমাৰ মেগাপিক্সেল কেমেৰাৰ ডাঙৰ বেছি বঢ়াব লাগিব ডিটেইলছ এতিয়া যদি তোমাৰ 20 মেগাপিক্সেলৰ কেমেৰা দি ফটোটো লৈছা ইউ ক্যান জুম ইট জুম কৰি কৰি সেই পেন্টৰ ইয়াতে আহি কলমটো দেখা পাবা ওকে সো হেইটো এভেইলেবল থাকিলে নিউটনে তেতিয়া ভাবিলে হয় নতুন কি থিওৰি দিয়া যায় তেওঁৰ সময়ত প্ৰবলেম নাছিল জুম কৰাৰ পারফেক্ট ফটো এভরিথিং এক্সপ্লেইন হৈ আছে yes in exactly and then ধৰা সানৰ চাৰিওফালে যি আমাৰ 8-9টা গ্ৰহ তেতিয়া 9টা আছিল তো এইবোৰ যে ঘূৰি আছে তেওঁৰ দিয়া গ্ৰেভিটেশন ইউনিভাৰ্সাল গ্ৰেভিটেশনৰ যেটো থিওৰি আছে F equal to QM1 m2 by r square হেইটো দি পারফেক্টলি এক্সপ্লেইন হয় একো প্ৰবলেমে পোৱা নাছিল মানুহবোৰে ৰাইট একদম জোৱাৰ ভাটা এভৰিথিং এক্সপ্লেইন হয় ধুনিয়াকে সো দ্যাটস ওয়াই হি ইজ ফাইন বাট প্ৰবলেমছ বিলাক অলপ চলপ ইভেন গ্ৰেভিটি তো তেওঁৰ প্ৰবলেম পোৱা গৈছে কেতিয়া হে এৰাউণ্ড 1900 মাৰ্কাৰীৰ অৰবিটত অলপ ইস্যুজ আছে ওকে সো হেইবোৰ বেলেগ ষ্টাইল কথা সো 1900ত কি হৈছিল ফাৰ্স্ট ব্ল্যাক বডি ৰেডিয়েশনত প্ৰবলেমটো পাইছিল সো কুইক ৰিভিউ ব্ল্যাক বডি ৰেডিয়েশন এটা ব্ল্যাক বডি হিট আপ কৰিলে তাৰ যেটো ৰেডিয়েশন ওলায় এনাৰ্জি ওলায় হেতু এজ এ ইলেক্ট্ৰোম্যাগনেটিক ওয়েভ ওলায় এন্ড তাত কি থাকে অল পসিবল ফ্রিকোয়েন্সি একদম ইনফ্রারেডৰ তলতকে স্টার্ট কৰি আল্ট্রাভায়োলেটৰ ওপৰৰ all frequencies are there in all possible frequencies energy release করে এটা black body right because it's black in principle it absorbs all frequencies and তুমি যদি heat up করা it also emits all frequencies so all frequencies right তো কি দেখা গৈছে experimentally
বাট অল ফ্ৰিকুৱেঞ্চিত এনাৰ্জি ৰিলিজ কৰিলেও ইকুৱেলি অন ফ্ৰিকুৱেঞ্চিজ নকৰে সো এটা ৰড এটা যদি তুমি গৰম কৰিছা around 500-600 degree মই নাজানো roughly maybe faint red color হ'ব এই faint red color to corresponding এটা wavelength হ'ব or frequency হ'ব এই তাৰ মানে কি হেইটো টেম্পাৰেচাৰত particular হেইটো কালাৰৰ frequency maximum energy release কৰি আছে that's why we see it in that color but বাকি কালারও emit কৰি আছে but বহুত কম energy emit কৰি আছে বাকি কালাৰবোৰত like really negligible amount of blue energy really negligible amount of let's say infrared okay but eta peak থাকে so jodi experiment korisa কোনটো ফ্রিকোয়েন্সিত কিমান এনার্জি রিলিজ হৈ আছে এক্সপেরিমেন্ট এটা কৰিছা ডেটা পয়েন্ট পাইছা যেনেকুৱা তোমালোকে কোৱা দেন কি কৰিব লাগে স্মুথ কার্ভ আঁকিব লাগে আঁকিছা okay not like this sorry এনেকুৱা টাইপৰ okay এইটো এক্সপ্লেইন কৰিব নোৱাৰিলে ক্লাসিক্যাল ফিজিক্সে নিউটনৰ ফিজিক্স এন্ড ক্লাসিক্যাল ওয়েভ থিওরি এভরিথিং কৰি যেটো আনসার পাইছিল দিস ফাংশন that came out to be proportional to nu square dv and there is a temperature T this at any temperature but this is y equal to ax square type of graph right a function to u2 equal to কি some constant times nu square এটো কিহৰ গ্রাফ এফালে u আৰু এফালে nu দিলে এটো এটা প্যারাবোলা হয় just square right quadratic so এনেকুৱা first part to explain করে experimenter first part to explain করে এটো low frequency so এফালে frequency আছে low frequency part ত এই প্যারাবোলাৰ নিচিনা দেখা পোৱা যায় which is good but then all of higher frequency গলে this goes up and up and up does not explain so a2 আছিল classical physics or failure তেতিয়া solution কি পালে প্ল্যাঙ্কে যে এনার্জি এই ব্ল্যাক বডি যে গরম কৰি আছে তুমি আৰু ব্ল্যাক বডিৰ বডিত যে মলিকিউলস বিলাক আছে অসিলেট কৰি আছে ইহতে যে এনার্জি রেডিয়েশন এমিট কৰি আছে পার্টিকুলার যিকোনো এটা ফ্রিকোয়েন্সিৰ তুমি রেডিয়েশন লোৱা নিউ হেইটো রেডিয়েশনৰ ইলেক্ট্রোম্যাগনেটিক ওয়েভৰ এনার্জি কেনেকুৱা রিলিজ হ'ব এটা অসিলেটৰে এজ এ প্যাকেট হিচাপে এমিট কৰিব continuous any energy release কৰিব নোৱাৰে it has to be a number h nu h korpora ahe last class ot ami korisu okay h kenekwa ahil value to q 6.625 and all this so a to packet eta oscillator ase i enekwa eta packet release koribo energy packet hisabe h nu bundle 1.5 h nu is not possible either 1 h nu or 500 h nu or whatever h nu multiple so basically n times h nu where n equal to 0 1 2 3 0 means energy release no hoy mane no energy okay but this is okay etia loike Planck just eito hoy ase je energy oscillator e release eneka kore but in principle electromagnetic wave or any energy hobo pare okay teo koa nai kintu je electromagnetic waves mane লাইটৰ এনার্জি হদায় যে h nu হিসাবে প্যাকেট থাকে হেতু কিন্তু দেও কোৱা নাই হেতু দৰকাৰ নাছিল তেও কৈছে যে ব্ল্যাক বডিৰ ওয়ালৰ থকা অসিলেটৰ কেইটা এনার্জি এজ এ প্যাকেট হিসাবে রিলিজ কৰে বাট ইন প্রিন্সিপল এনি আদার ইলেক্ট্রোম্যাগনেটিক ওয়েভ তার এনি এনার্জি থাকিব পাৰে তার এনার্জি কেনেকুৱা থাকে ফার্স্ট অফ অল where is the energy classically তোমালোকে ইলেক্ট্রোম্যাগনেটিক ওয়েভ পাইছা বা অর এনি আদার ওয়েভ পাইছা তার এনার্জি টু কত আছিল কোৱাচোন মানে এটা ওয়েভৰ এনার্জি let's say this y equal to a cos omega t this is a wave kx minus omega এইটো এটা ওয়েভ আছে okay এইটো ওয়েভৰ এনার্জি let's say this describes a wave on a string
এইটোৰ এনাৰ্জি আমি বেছি নেকি কম কোনটো টাৰ্মৰ পৰা গম পাওঁ ৰিয়েলি ৱেভ মেকানিক্সত তেনেকুৱা নাছিল কিন্তু মানে waves and optics energy was not related to its frequency. Amplitude, yes. And then amplitude or square is intensity. This was the energy of a classical wave. Eta string eneko vibrate kori ase neki bahut up down. Eta lahe lahe same frequency but higher amplitude. That had more energy, right? A2 whole classical wave or view, right? Teneko. Okay. But now Planck ki hole je okay, it's still this. Mana kwa nai teo koise je oscillator bor je ase black body energy release kori ase in the form of packet. Wave tour jodi frequency new hoy tar logot apuni eta h multiply kori dio eta number pabo. That number is in joules and so it's energy and that is the minimum packet aru hei packet tore duta packet tinita packet charita packet teneko energy jabo ami explain korisu ladder on nisina like jokolar eitu step hobo no hoy eitu step enough energy thagile ami next step ot jam olop energy ase majot step ami dibo noaru that step is not there. Okay, so oscillator eta packet h nu release korar energy ase it will release tar etia duta packet release korar jodi energy na thake but etat koi olop beshi thake it cannot release it. That's what Planck said. Okay, thik ase and heitu diteo dekhaise je eitu problem solve hoi jay because yar logot je eta kbt term asil eitu actually average energy term hoy heitu Planckor ei bostutu dhorile kenekwa hoy h nu over e to the power h nu by kbt minus 1. So this solves the problem karon etia function to nu square no hoy just etia nu square times this now look at this at very low frequency nu etia horu bahut then this thing is very small. If this is very small, e to the power something is very small, we can just write it 1 plus x, right? Baki bilak term neglected. Then e to 1 plus h nu by kbt hobo minus 1, so e to kati jabo. Oporot ki ase h nu kati jabo. E to jai tate kbt hoi jabo. Which gives us this nu square times kbt agor jeto result. Classical result to diye jetia nu is very small. Okay? But jetia nu olop dangor hoi jabo tetia ki hobo sua at higher nu a2 term dangor hobo it becomes huge. Nu jetia huge hobo tetia e to the power something huge is much greater than 1. তেতিয়া আমার 1 neglected হয়ে যাব হলে কি হবো this thing becomes nu square times ইয়ার পর একটা নিউ আহিব নিউ কিউব আৰু এইটো ওপৰত যায় e to the power h nu by kbt. Now what is this nu cube বাঢ়ি থাকিব ফাস্ট nu cube to এনেকে বাঢ়িব but e to the power minus nu ইয়াতে e to the power something into minus nu e to the power drastically drop hobo exponential otke fast kuneo move koribo noare. Okay, even you have let's say x to the power 1000 eta function kora en logote moi jodi eta e to the minus x logai diu at some point e to jimane dangor hoi thaku at some value of x it will die কারণ e to the power minus x এ ধরি নমাই দিব x to the power 100 প্রথমতে বহুত হিউজ ফাস্ট মুভ করিব এনেকুৱা x যিমান বাঢ়িব it will grow faster but at some point e to the power minus x কিহৰ কাৰণে e to the power minus x সদায় ডমিনেট কৰে কারণ e to the power of x to the power 100 অলরেডি আছে
It has x to the power 1, x to the power 2, x to the power 3, x to the power 4, x to the power 5, up to x to the power 1000, x to the power million, everything. So ইয়াৰ লগত কোনেও নোৱাৰে। Okay, any function that is polynomial type তাৰ লগত competition নাহে। So which means what? তোমাৰ ইয়াত new cube এটা ফ্ৰণ্টত বহি আছে যেটো এনেকুৱা ফাংশন দিব, but e to the power this minus new will give you a function like this. So দুটাই competition কৰি মিলি কেনেকুৱা ফাংশন পাম আমি? We'll get this. So সদায় গ্ৰাফ বিলাক তেনেকুৱা আঁকিব লাগে। কমপ্লেক্স যদি কিবা গ্ৰাফ থাকে ধৰা x cube sin x e to the power minus x, what will you do? এইটো তিনিটা কন্ট্রিবিউশন লোৱা, x কিউব এনেকুৱা টাইপৰ হ'ব, sin x এনেকুৱা টাইপৰ হ'ব, and e to the power minus x এনেকুৱা হ'ব, and you think about combine কেনেকুৱা হ'ব, it will look like this. Okay, so it's very easy to think about how a complicated function looks like, এনেকুৱা টাইপৰ through computation of various terms, multiplicative যেতিয়া আছে। Okay, so আমাৰ প্লাংকে এইটো তেনেকুৱা সলভ কৰিছে, which is good, but প্লাংকে যে এইটো দিছে সলিউশন যে কোয়ান্টাইজড প্যাকেট হৈ এনার্জি রিলিজ হ'ব, এইটো বাকিবোৰে ৰিয়েলাইজ কৰা নাই যে কিমান এটা ড্ৰাস্টিক শিফট ফ্ৰম ক্লাসিক্যাল থিংকিং, কিমান ডেঞ্জারাস থট এইটো। ফার্স্ট রিয়েলাইজ কৰিছিল এলবাৰ্ট আইনষ্টাইনে। Okay, again in 1905, এইটো বছৰ স্পেশাল কিহৰ কাৰণে কোৱাচোন? এভৰিথিং দ্যাট ইজ। আইনষ্টাইনে কেইটামান পেপাৰ দিছে, প্ৰতিটা পেপাৰে এটা ফিজিক্সৰ ফিল্ড ক্ৰিয়েট হৈছে। ওকে, লেজাৰ ফিজিক্স, ব্ৰাউনিয়ান মোশন, ফটো ইলেক্ট্ৰিক এফেক্ট, স্পেশাল থিওৰি অফ ৰিলেটিভিটি। ওকে, এটা পেপাৰ লিখিছে, এটা ফিজিক্সৰ সাবজেক্ট ওলাই গৈছে তেনেকুৱা। সো 1905ত obviously the special theory of relativity bomb যেটো দি দিছে বা কোনেও বুজি পোৱা নাই, সো বস্তুটো ইগনোৰ, কি ফালতু এইটো কোনেও বিশেষ কনসিডাৰ কৰা নাই, জাষ্ট মেক্স প্লাংকে সিৰিয়াসলি লৈছে। সো তেওঁ মেক্স প্লাংকৰ কামটো সিৰিয়াসলি লৈছে। সো 1905ত তেওঁ ভাবিছে ওকে আৰু এটা প্ৰবলেম লিংগাৰিং সামৱেৰ, এ সিৰিয়াস প্ৰবলেম যেটো ক্লাসিক্যাল ফিজিক্সে এক্সপ্লেইন কৰিব পৰা নাই। সো পাজলিং বস্তুটো আমি এতিয়া ডিসকাস কৰিম। কি পাজল? ফটো ইলেক্ট্রিক এফেক্ট বস্তুটো ইমান পাজলিং কিয়? এতিয়াতো লাগে যেন বহুত সিম্পল কথা, লাইট পৰিছে ইলেক্ট্ৰন ওলাই গৈছে, ইটস নট দ্যাট ইট, ইট ওয়াজন্ট। ওকে, এইটোৱে ফাৰ্স্ট শেটাৰ কৰিছে যে ইলেক্ট্ৰমেগনেটিক ৱেভ এটা ৱেভ নহয়, জাষ্ট সিম্পল। সো কি হল, ধৰা এনেকুৱা এটা ভ্যাকুয়াম টিউব আছে, কোয়ার্টছৰ এটা টিউব আছে, তাৰ ভিতৰত ইয়াত তোমাৰ দুটা হেৰি আছে, কেথোড আৰু এনোড আছে। আমি কি কৰিম, এইটো নেগেটিভ পটেনশিয়েলত ৰাখিম, লেটস সে yes, okay, and then আমি কি কৰিম, let's say this is positive, মানে ইয়াতে বেটাৰি লগাইছো। Now, কি হয়, ভ্যাকুয়াম আছে ভিতৰত, যাতে স্পার্ক সার্ক এইবোৰ নহয়, ভ্যাকুয়াম আছে কমপ্লিট, এয়ার শেয়ার একো নাই, মানে মিনিমাম পসিবল নাই মানে তো নহয়। তেতিয়া তুমি ইয়াতে আল্ট্রাভায়োলেট লাইট শাইন কৰিছা বাহিৰৰ পৰা এটা টৰ্চে দি, এইটো এটা মেটাল প্লেট হয়, তুমি কি দেখা পালা? সো ইয়াতে নেগেটিভ আছে, লেটস সে সামহাউ ইলেকট্রন ওলাইছে, ওকে ওলাইছে, ওলাই ইফালে কোনটো যাব, অলরেডি রিপালশন আছে কিন্তু মনত রাখিবা, যার কাইনেটিক এনার্জি রিয়েলি হাই, ই মানে ফাস্ট ওলাইছে, সো তাতে রিপালশন থাকা সত্ত্বেও কি হয়েছে, যাই তাতে ক্লিক মারিছে, সো তুমি কৰবাত এটা কারেন্ট দেখা পাবা, ইউ উইল সি এ কারেন্ট, রাইট? ওকে, তার মানে এই কাইনেটিক এনার্জিটো ক'ৰ পৰা আহিল? obviously তোমার ব্যাটারির পটেনশিয়াল ডিফারেন্স এইটো এনার্জি দিয়া নাই, ইটস ভেরি ক্লিয়ার, উল্টা আৰু হেৰি কৰিছে, অপোজ কৰিছে, নাহিবা ইফালে, রাইট? সো এনার্জিটো লাইটে দিছে। নাও প্রবলেম ইজ দিস, যে লাইটটো শাইন কৰাৰ লগে লগে ইলেকট্রন ওলায়, লগে লগে ইন মিনিং দ্যাট লেটস সে উইদিন এ ন্যানো সেকেন্ড, লগে লগে লাইটটো মাৰিছা,
লগে লগে ইলেকট্রন ওলাইছে। Now let's think about this. Is it possible from electromagnetic wave theory of light? So electromagnetic wave theory of light মতে তার অ্যাম্প্লিটিউডত ওর ইন্টেন্সিটিত আমার ওয়েভৰ এনার্জি থাকে। কিমান ডাঙৰ ওয়েভ, দিস ইজ দি ক্লাসিক্যাল ওয়েভ ভিউ। তার এনার্জিটো থাকিব পুরা ওয়েভ ফ্রন্টত স্প্রেড হয় না। সেইটো যদি তোমালোকে সঁচাকৈ হোমৱৰ্ক কৰা, যিটো এনার্জি ডিস্ট্রিবিউট হৈ আছে, এণ্ড যদি ধৰা মেটেল প্লেটটোৰ ওপৰৰ সাৰফেচত কিছুমান এটম আছে, ইটস লাইক থিংকিং যে হেৰি এটা আছে, সাগৰ আছে, সাগৰৰ পাৰত শিল পাথৰ এইবোৰ আছে, এণ্ড তোমাৰ ৱেভছ আহি আছে এনেকুৱা, ৱেভ ফ্ৰণ্টত এনাৰ্জি ডিষ্ট্ৰিবিউট হৈ আছে, এণ্ড সেই এম্প্লিটিউডটো ৱেভটো যিমান ডাঙৰ হ'ব আহি মাৰিব, মাৰিলে কি হ'ব, শিল পাথৰবোৰ অলপ অলপ মুভ কৰিব। চ' ইটছ লাইক দিছ, ইলেক্ট্ৰনছ আৰ হিয়াৰ, তোমাৰ ইয়াৰ পৰা ৱেভ আহিছে, আহি যিমান ডাঙৰ এম্প্লিটিউড ইমান ইলেক্ট্ৰনবিলাকত নচাইছে, কাৰণ ৱেভছবিলাক কি হয়, ইলেক্ট্ৰিক ফিল্ড হয়, এইফালে মেগনেটিক ফিল্ড হয়, ৰাইট? তোমালোকে জানা, এইটো আমি পঢ়িছোঁ এনেকুৱা টাইপৰ। চ' ৱেভছবোৰ আহিছে, এণ্ড দেন এটম আছে মেটেলৰ ছাৰ্ফেচত, এটমৰ ইলেক্ট্ৰন আছে, ইলেক্ট্ৰন নেগেটিভ চাৰ্জ, ইলেক্ট্ৰিক ফিল্ডে এনেকুৱা এনেকুৱা ধৰি তাক কি কৰিব, ভাইব্ৰেট কৰাব, ৰাইট? কাৰণ ইলেক্ট্ৰিক ফিল্ড আছে, বেছি আছে, যিমান বেছি ইলেক্ট্ৰিক ফিল্ড ভাইব্ৰেট কৰাব। নাও লুকছ লাইক দিছ, যে এই যে ৱেভত যিমান এনাৰ্জি আছে ডিষ্ট্ৰিবিউট হৈ, সেইটো যদি ধৰিব লাগে আৰু সেইটো এনাৰ্জি দি ছাৰ্ফেচৰ পৰা যদি চোৱা, এইফালে চোৱা, ইম্পৰ্টেণ্ট পাৰ্ট, সেইটো এনাৰ্জি যদি দি আমাৰ কিক আউট কৰিব লাগে এটা ইলেক্ট্ৰন, আমাৰ এৰাউণ্ড 1 month টাইম লাগিব। সেই 1 monthৰ চাইন কৰি থাকিলে যিমান এনাৰ্জি জমা হ'ব ইণ্টেন্সিটিৰ পৰা, সেইটোৱে আমাৰ এটা ইলেক্ট্ৰন কিক আউট কৰি উলিয়াব। বাট দেটছ নট হোৱাট হেপেনিং হিয়াৰ। লাইট শ্বাইন কৰাৰ লগে লগে ওলাই আছে। ফাৰ্ষ্ট প্ৰব্লেম। ছেকেণ্ড প্ৰব্লেম, ছেকেণ্ড প্ৰব্লেম ইজ, তুমি এক্সপেক্ট কৰিবা, অ'কে, আমাৰ চাম ইণ্টেন্সিটি আই নটৰ লাইট আমি শ্বাইন কৰিছোঁ, যিমান ইলেক্ট্ৰন ওলাই আছে আমি এটা কাৰেণ্ট পাম, সাম সৰ্ট অফ এ নট, লেটছ সে। আমি যদি ইণ্টেন্সিটিটো ডাবল কৰি দিওঁ, বঢ়াই দিওঁ, তাৰমানে কি, এতিয়া ৱেভৰ এম্প্লিটিউড বহুত বেছি, চ' কি হ'ব, আমাৰ কাৰেণ্টটো বাঢ়ি যাব লাগে, ডাবল হ'ব লাগে, লেটছ সে বাঢ়িব লাগে, ৰাইট? নো চেঞ্জ ইন কাৰেণ্ট, চৰি কাৰেণ্ট নহয়, এই যে ইলেক্ট্ৰন যিটো ওলাই আছে তাৰ কাইনেটিক এনাৰ্জিটো বেছি হ'ব লাগে, কাৰণ আফটাৰ অল এনাৰ্জিটো ক'ৰ পৰা পাব, ৱেভৰ পৰা। চ' তুমি এই যে ইলেক্ট্ৰনটোৰ কেনেটিক এনাৰ্জি কেলকুলেট কৰি আছা, ইউ শুড চি মোৰ কেনেটিক এনাৰ্জি, ফাষ্টাৰ ইলেক্ট্ৰন। কিহৰ কাৰণে, তুমি ৱেভৰ এনাৰ্জি বঢ়াই দিছা, মানে ইণ্টেন্সিটি বঢ়াই দিছা, চ' ইলেক্ট্ৰনে এতিয়া বেছি এনাৰ্জি পাব, এণ্ড ইট শুড মুভ ফাষ্টাৰ। But actually no change at all in the kinetic energy, no change. যেটো বাঢ়িছে, there is number of electrons বাঢ়িছে, so number of electrons actually double হৈ গ'ল, intensity double কৰিলো, number of electron double হৈছে, কিন্তু প্ৰতিটো ইলেক্ট্ৰনৰ kinetic energy আগতে যেটো আছিল it's the same. Now how is that possible? তাৰ মানে it doesn't make any sense. কারণ ইন্টেন্সিটির পরা যদি ইন্টেন্সিটির যদি এনার্জি ডিস্ট্রিবিউট হয়ে থাকে, দেন ইট শুড ইনক্রিজ দ্য কিনেটিক এনার্জি অফ দ্য ইলেকট্রনস, বাট ইট ডিড নট। নাও থার্ড ইস্যু ইজ, ইন্টেন্সিটি বাদ দিলো আমি লাইটটোর ধরা ব্লু আছিল তো, তার ফ্রিকুয়েন্সি বঢ়াই দিলো, আল্ট্রাভায়োলেট করে দিলো, লেটস সে। দ্যাট পয়েন্ট নাম্বার অফ ইলেকট্রনস বাড়া নাই, কিন্তু ইলেক্ট্ৰনছ, ইণ্ডিভিজুৱেল ইলেক্ট্ৰনৰ কাইনেটিক এনাৰ্জি বাঢ়ি গৈছে। চ' ইট ক্লিয়াৰলি ছেড ডেট যিটো লাইটৰ এনাৰ্জি আহি আছে তাৰ এনাৰ্জিটো সামহাউ ফ্ৰিকুৱেঞ্চিৰ লগত ৰিলেটেড, যিটো ক্লাছিকেলি কমপ্লিটলি ডিফাৰেণ্ট। ক্লাছিকেল ৱেভ থিয়ৰী এইটো নকয় আমাক। চ' হিয়াৰ কামছ আইনষ্টাইন 1905, তেওঁ কি ক'লে, ইটছ নট জাষ্ট ব্লেক বডি ৰেডিয়েশ্যন। Okay, it's not just black body radiation.
আইনষ্টাইনে ক'লে যে ইটছ নট জাষ্ট ব্লেক বডি ৰেডিয়েশ্যন, এনেকুৱাই নহয় যে ব্লেক বডিৰ অচিলেটৰবিলাকে পেকেট হিচাপে এনাৰ্জি ৰিলিজ কৰে। All electromagnetic waves are packets of energies, are made up of packets of energies. So এটা new frequency ধৰা যদি wave হয়, basically তুমি যদি এনেকুৱা টৰ্চ মাৰিছা and এইটোত যদি new frequencyৰ লাইট ওলাই আছে, blue or red or whatever, তাতে basically packets of energy আছে। এই ইন্ডিভিজুয়াল প্যাকেটছবোৰৰ এনাৰ্জি কিমান হ'ব? h nu। So it's the second shift, এইটো হ'ল ডাঙৰ shift, huge, যে ইলেক্ট্ৰমেগনেটিক waves আগৰ নিচিনা, আগতে যেনেকুৱা এটা সাগৰৰ ঢেউ টাইপ ভাবা হৈছিল, it's just a big wave and সেই waveৰ এম্প্লিটিউডত এনাৰ্জি থাকে ন। This is made up of tiny particle like things, আৰু সেই particles বা energy packets বোৰৰ এনাৰ্জি তাৰ ফ্ৰিকুৱেঞ্চিৰ লগত ৰিলেটেড। And you can in principle যদি intensity তুমি লো কৰি, that means what is intensity? It is the number of those particles. So এইটোৱে কি এক্সপ্লেইন কৰে চোৱা, বহুত বস্তু। ফাৰ্ষ্ট অফ অল, যেতিয়া আমি ইন্টেন্সিটি ডাবল কৰিছিলোঁ, that means আমি এই থকা পাৰ্টিকলবিলাকৰ নম্বৰ ডাবল কৰি দিছোঁ। So it's like বন্দুক যিটো মাৰি আছা তুমি, বন্দুকৰ বুলেটছবিলাকৰ এনাৰ্জি নাবাঢ়ে, কাৰণ তোমাৰ ফ্ৰিকুৱেঞ্চি ছেইম আছে, কিন্তু বন্দুকৰ বুলেটছৰ নাম্বাৰ বাঢ়ি গৈছে। ইউ ডাবল দ্য নাম্বাৰ অফ দ্য বুলেটছ। চ' কি হ'ব, আমি যদি ইমাজিন কৰোঁ যে ইয়াতে এই বুলেটছবোৰ আহি আছে এনেকুৱা লাইট পাৰ্টিকলছ, তেতিয়াও ফটন নামটো অহা নাই। অ'কে, ইয়াত আমাৰ ইলেক্ট্ৰনছ আছে, ইমিডিয়েটলি কেতিয়া ওলাব? যদি ইলেক্ট্ৰনছবোৰ থাকে, কোনোবাই গুলি মাৰে, এটা বুলেট আহি লাগিব, অন দ্য স্পট ইলেক্ট্ৰন ওলাই যাব। দ্যাটছ দি অনলি পচিবিলিটি এণ্ড দিছ এক্সপ্লেইনছ দ্যাট। কেনেকুৱা? আমি যদি পাঁচটা ফটন আছিল, এণ্ড লেটছ চে 5টা ইলেক্ট্ৰন কিক আউট কৰিছে, 5টাতো নোৱাৰে, চবততো ডিৰেক্টলি নালাগে, বাট লেটছ চে তুমি 1000 ফটন বুলেটছ মাৰিছা, 5টাৰ গাত লাগিব, এই 5টা ওলাব, ৰাইট? নাও ফটনটো যদি নাম্বাৰ 2000 কৰি দিছা, 10টা এতিয়া গুলি লাগিব, 10টা ইলেক্ট্ৰন ওলাব। সিহঁতৰ এনাৰ্জি চেঞ্জ নহয়, কিহৰ কাৰণে? পাৰ বুলেটৰ এনাৰ্জি চেঞ্জ হোৱা নাই। চ' এই বুলেটে এনাৰ্জিটো ডেলিভাৰ কৰিব তোমালোকক, ঠিক আছে? এটা চকলেট দিলে তোমালোকে 10 মিটাৰ লেটছ চে তোমালোকে ক্লাছত আছা, তোমালোকৰ এনাফ এনাৰ্জি নাই, চুগাৰ ল' হৈ আছে, ক্লাছ শেষ হৈ গ'ল, তোমালোকে ওলাবা ইয়াৰ পৰা, জাষ্ট এনাৰ্জি নাই। তো মই তোমালোকক এটা চকলেট দিলে কিবাকে মিনিমাম বেয়াৰ এনাৰ্জিটো আহিব, এনেকুৱা দলিয়াই দিলোঁ 3টা চকলেট ধৰা, বা 5টা, তোমালোকে কিমান আছা? 6জন, মই 10টা চকলেট এনেকুৱা দলিয়াই দিলোঁ, 3জনৰ হাতত পৰিব, বাকীবোৰৰ এনেকুৱা এনাৰ্জিও নাই যে তলৰ পৰা এনেকুৱা ল'ব চকলেট, ঠিক আছে? তো হাতত যদি আহি 3জনৰ পৰে চকলেট, সেই 3জনে পাইছে চকলেট, চ' তেওঁলোকে ওলাই যাব। ইটছ লাইক দ্যাট। চ' পেকেটছ অফ এনাৰ্জি, অ'কে? চ' 3জন। চিমিলাৰলি নেক্সট টাইম মই বেছি দলিয়াই দিলে বেছিজনে পাব, বাট যিটো স্পীডে তোমালোকে ওলাই যাবা ৰুমৰ পৰা, সেই মিনিমাম এনাৰ্জিটো পাইছে এটা চকলেটৰ পৰা, যিমান পাব লাগে। এতিয়া যদি মই কি কৰোঁ, বেছি চকলেট মাৰোঁ, বেছি তোমালোকে এতিয়া 6জন ওলাই যাবা, বাট তোমালোকৰ প্ৰতিজনৰ এনাৰ্জি মিনিমাম আছে, ৰাইট? বাট লেটছ চে মই যদি চকলেটৰ চাইজটো ডাঙৰ কৰি দিওঁ, হায়াৰ ফ্ৰিকুৱেঞ্চি, এণ্ড তেতিয়া মাৰিছোঁ, তেতিয়া এনাফ চকলেটত এনাৰ্জি আছে, স্পীডে ওলাই যাবা, কিন্তু বেছি নহয় সেই 3জনে, অ'কে? বাকীবোৰ বহি থাকিব। চ' ইটছ এক্সেক্টলি লাইক দ্যাট, পেকেটছ অফ চকলেট, পেকেটছ অফ এনাৰ্জি। আৰু এটা চকলেটৰ এনাৰ্জি হ'ল h নিউ যদি ফ্ৰিকুৱেঞ্চি হয়, অ'কে? চুগাৰ কণ্টেণ্ট। চ' এইটোৱে এক্সপ্লেইন কৰে এভৰিথিং। ফাৰ্ষ্ট অফ অল এইটোৱে এক্সপ্লেইন কৰে যে কিয় লগে লগে ওলাব, ইট এক্সপ্লেইনছ দ্যাট। সেকেন্ডলি ইট এক্সপ্লেইনছ কিয় ইন্টেন্সিটি বঢ়ালে কিনেটিক এনাৰ্জি নাবাঢ়ে, বাট নাম্বাৰ অফ ইলেক্ট্ৰনছ নাম্বাৰ অফ ইলেক্ট্ৰনছ বাঢ়ি যায়, সেইটো এক্সপ্লেইন কৰে। Then it explains কিয় ফ্ৰিকুৱেঞ্চি বঢ়ালে
আমাৰ কিনেটিক এনাৰ্জি বাঢ়ে কাৰণ ফ্ৰিকুৱেঞ্চি বঢ়ালে এইচ নিউ বাঢ়িব বুলেটবোৰৰ এনাৰ্জি বাঢ়িব চ' সেই বুলেটছটোৱে নাও এইটো ফটোইলেক্ট্ৰিক এফেক্টত লাষ্ট এটা পাজল আছিল বাকী দ্য লাষ্ট পাজল ইজ দ্যাট তুমি যদি লাইটৰ ফ্ৰিকুৱেঞ্চি কমাই থকা লেটছ চে আল্ট্ৰাভায়োলেটৰ পৰা ভায়োলেট হেৰিত আহিছা ব্লুত আহিছা অলপ তলত আহিছা এটা পইণ্টত আহি লাইট শ্বাইন কৰিলেও ইলেক্ট্ৰনছ নোলায় নাও টেল মি ৱাই ফ্ৰিকুৱেঞ্চি কম কৰি আহিলে এটা মিনিমাম ফ্ৰিকুৱেঞ্চি আছে যিটো দিলেহে উৰাব তাৰ তলৰ ফ্ৰিকুৱেঞ্চি লাইট দিলে ইলেক্ট্ৰনছ নোলায় ৱাই ইজ দ্যাট yes yes so তোমালোকে মানে বেঞ্চৰ পৰা উঠিব লগা এনাৰ্জিখিনিতো লাগিব চকলেটত তো ইমান সৰু চকলেট হ'লে কেনেকৈ হ'ব এটা মিনিমাম লাগিব যিটোৱে কি হয় মেটেলত যে মেটেলিক বণ্ডিং পাইছা তোমালোকে যদি মিনিমাম নাথাকে ইলেক্ট্ৰনটো এনেই ওলাই যাব চ' তাৰ কি আছে বণ্ডিঙৰ কাৰণে এটা এনাৰ্জিটো আছে তাতে ৰাইট সেই এনাৰ্জিখিনি দিলে বণ্ডটো ব্ৰেক হ'ব এণ্ড দেন ইট কেন গ' চ' মেটেলিক বণ্ডটোৰ যিটো পটেঞ্চিয়েল আছে এইটো অভাৰকাম কৰিব লাগিব it's like an electron is sitting inside a well so তুমি সেই মিনিমাম হাইটটো এনাৰ্জি দিলেহে ওলাই যাব ওকে চ' সেই এনাৰ্জিৰ নামটো হ'ল ৱৰ্ক ফাংচন বুলি কোৱা হৈছে ফাই নট ৱৰ্ক ফাংচন চ' ইকুৱেশ্যনটো কি হ'ব এতিয়া এইচ নিউৰ এটা বুলেট আহিছে চকলেট আহিছে ৰাইট ফাৰ্ষ্ট তুমি এইটো খাবা খাব লাগিলে তোমাৰ মিনিমাম এইখিনিতো লাগিব ইয়াৰ পৰা আহিব লাগিব তেতিয়া বণ্ডটো ব্ৰেক হয় বাট বণ্ড ব্ৰেক হোৱাৰ লগে লগে লেটছ চে তোমালোকে এনেকুৱা এনাৰ্জি পাইছা যে এতিয়া জাষ্ট মই বেঞ্চৰ পৰা উঠিব লগা এনাৰ্জিটো হৈছে বাট তাৰ বেছি নাই খাই বহি থাকিবা জাষ্ট মানে ইমান টাইটকৈ বহা নাই মানে অলপ আৰু দিলে উঠিম কিন্তু জাষ্ট উঠাৰ এটা এনাৰ্জি পাইছোঁ দ্যাটছ দিছ ৱৰ্ক ফাংচন অ'কে তাতকৈ যদি অলপ ডাঙৰ চকলেট দিছা ফ্ৰিকুৱেঞ্চিটো স্লাইটলি বেছি দেন সেইখিনি ক'ত যাব জানানে সেই এনাৰ্জিটো ক'ত যাব কাইনেটিক এনাৰ্জি that will be your kinetic energy supplied to the electron so এইখিনি ফিক্সড বেঞ্চৰ পৰা উঠিব লাগিলে যিমান লাগে বাকী তোমাৰ যিমান ডাঙৰ মই দিম পেকেট you will so this is photoelectric effect ইয়াত আৰু বিশেষ একো নাই কুইকলি মেবি উইদিন 5 মিনিটছ আমাৰ আৰু এটা মিটিং আছে নহ'লে কৰিলোঁ হয় নেক্সট এফেক্টটো মই কৈ দিম এণ্ড ইয়াৰ ইকুৱেশ্যন তোমালোকে ডেৰাইভ কৰিবা বিকজ ইটছ জাষ্ট চিম্পলি কলিজন হাই ছেকেণ্ডাৰী অ'কে চ' ইয়াতে কি পালোঁ আমি ড্ৰাষ্টিক চেঞ্জ ইলেক্ট্ৰমেগনেটিক ৱেভ নিউটনে কৈছিল পাৰ্টিকেলৰ নিচিনা কৰ্পাছল দেন নেক্সট আমি দেখা পালোঁ কি হাইজেন্স এণ্ড এভৰি ওৱান যে ইটছ এ ৱেভ এণ্ড নাও আকৌ ইটছ এ পাৰ্টিকল হোৱাট ইজ ইট ইজ ইট এ পাৰ্টিকল অৰ ইজ ইট এ ৱেভ চ' মই লাষ্ট দিনা তোমালোকৰ প্ৰথম ক্লাছত কৈছোঁ যে ইটছ প্ৰবেবলি নাইদাৰ পাৰ্টিকল ৱেভ এইবোৰ হ'ল আমি যে মাইক্ৰস্কপিক ৱৰ্ল্ডৰ যে মানুহ আমাৰ মানে জানা নোশ্যনবিলাক যে আছে আমি ৱেভ মানে বস্তুবোৰ এনেকুৱা লৰি থাকে আমাৰ পাৰ্টিকল মানে কিবা শিল পাথৰ এইবোৰ দেখা পাওঁ চ' আমি তেনেকুৱা ভাবোঁ মাইক্ৰস্কপিক ৱৰ্ল্ড সৰু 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 কৰি আহিলে শিলবিলাক কিবা তেনেকুৱা চেণ্ড বালি তাতকৈ তলত গ'লে কণা তেনেকুৱা কিবা থাকে চ' সেই হিচাপে আমি পাৰ্টিকল নাম দি দিছোঁ অ'কে এণ্ড দেন ৱেভছ কিছুমানক দিছোঁ আৰু সেই আমাৰ মেণ্টেলিটি দি আমি আণ্ডাৰ মানে মাইক্ৰস্কপিক ৱৰ্ল্ডৰ বস্তুবোৰ আইদাৰ ৱেভ নহ'লে পাৰ্টিকল তেনেকুৱা ভাবি আছোঁ বাট ইটছ ছামথিং এলছ মই ক'লোঁ নে তোমালোকে এনেকুৱা এটা জন্তু যদি আহে অলপ হাতীৰ নিচিনা দেখিবলৈ অলপ গড়ৰ নিচিনা বাট কোনটো যে এইটো আমি বেলেগ প্ৰাণী কেতিয়াও দেখা নাই তেতিয়া আমি বোলে চ' তেনেকুৱা কি কৰিম তেতিয়া এইটো অলপ হাতীনেছ আছে ইয়াত আৰু অলপ হাতীনেছ আছে অলপ গড়নেছ আছে চ' ইটছ বোথ হাতী এণ্ড গড় বাট ইটছ নট ৰাইট
It's something else. যাক আমি হাতী আৰু গড়ে জানো, so we are trying to explain it with a limited vocabulary. So এইটো আমাৰ বাদ দিব লাগিব. So আমি এই হিষ্ট্ৰী পাৰ্টটো শেষ হ'লে আমি কি কৰিম কোৱান্টাম মেকানিক্সটো এইবোৰ বাদ দিম আমি পাৰ্টিকল নকওঁ, ৱেভ নকওঁ, অ'কে? কোৱান্টাম মেকানিক্স ইজ ডিফাৰেণ্ট. ইটছ ডিছক্ৰাইবিং এ ৱৰ্ল্ড য'ত আমি নাথাকোঁ. ইটছ এ ৱৰ্ল্ড য'ত আমাৰ এক্সেছ নাই. চ' আমাৰ এইবোৰ কথা কৈ লাভ নাই. ইলেক্ট্ৰনে যে মানিব লাগিব, কিছুমানে ক'ব হে এইটো পাৰ্টিকল আছিল, পাৰ্টিকল থাকিব লাগে. কেতিয়া আছিল পাৰ্টিকল? কোনোদিনো নাছিল. তুমি পাৰ্টিকলৰ নিচিনা অলপ দেখা পাইছা বুলি পাৰ্টিকল ধৰি লৈছা, কেতিয়াবা ৱেভৰ নিচিনা দেখা পাইছা বুলি তোমাৰ ৱেভৰ নিচিনা. But there is nothing called a perfect wave or particle or anything. These are different entities. Okay? তাত আমাৰ লজিক, আমাৰ ইনটিউশন এইবোৰ তাতে কাম নকৰে. We have to rely only on the only tool that we have. এইটো কি? দুটা. ফাৰ্ষ্ট এক্সপেৰিমেণ্ট কৰিম, তাতে যেটো ৰিজাল্ট ওলাব, দেন আমি মেথমেটিক্স কৰিম. সেই মেথমেটিক্সে যিটো ৰিজাল্ট নাম্বাৰ দিব এক্সপেৰিমেণ্টৰ লগত মিলিলে উইল সে অ'কে, ত' দিছ ইজ আৱাৰ থিয়ৰী. চ' সেই মেথমেটিক্স এবষ্ট্ৰাকশ্যনটোৱে আমাক হেল্প কৰিব এনেকুৱা ৱৰ্ল্ড এক্সেছ কৰিবলৈ যিটো ডিৰেক্টলি আমাৰ এক্সেছিবল নহয়. অ'কে, নট ডিৰেক্টলি এক্সেছিবল. অ'কে, ফাইন. চ' এতিয়া কি হ'ল, পাৰ্টিকল ছাডেনলি দেখা পালোঁ যে অলপ এইটো পাৰ্টিকলনেছ আছে, ইলেক্ট্ৰমেগনেটিক এণ্টিটি. যেটো ইলেক্ট্ৰমেগনেটিক এণ্টিটি আছে, ফিল্ড আছে, তাৰ অলপ ৱেভিনেছ আছিল জানো. নাও উই সি দ্যাট ইট হ্যাজ এ পাৰ্টিকলনেছ. অ'কে, দ্যাট ইজ গুড, ফাইন. বাট নেক্সট সলিড হ'ল এইটো এক্সেক্টলি সলিড কেতিয়া হ'ল? থ্ৰু কম্পটনছ এফেক্ট. 5 মিনিট কম্পটন এফেক্ট. কম্পটন এফেক্ট কি? কম্পটনে ভাবিছে অ'কে, সঁচাকৈ যদি পাৰ্টিকলৰ নিচিনা হয় দেন কলিশ্যন কিয় নহ'ব? আমি ইয়াত এটা ইলেক্ট্ৰন ৰাখি দিম এটা, অ'কে, সাম সৰ্ট অফ ফাজি ইলেক্ট্ৰন আছে, এণ্ড দেন আমি ইয়াত কি কৰিম? লাইটৰ পাৰ্টিকল, লেটছ কল দেট ফোটন. অ'কে, এইফালে খুন্দা খাব লাগে, and there should be what? Exactly like collision, right? হ'ব লাগে. যদি বুলেটৰ নিচিনা হয় কিয় নহ'ব? তাৰ যদি পাৰ্টিকলনেছ থাকে দেন কলিশ্যননেছো হ'ব লাগে, ৰাইট? ৰাইট, হ'ব লাগে. তাৰ পাৰ্টিকলৰ টাইপ বিহেভিয়াৰবোৰ দেখাব লাগে, অলপ গড় টাইপতো দেখাব লাগে, হাতী টাইপ, ৰাইট? চ' আমি কি কৰিম? ফটনৰ এটা এনাৰ্জি আছে, এণ্ড আইনষ্টাইনে কি কৈছে? ফটনৰ এনাৰ্জি কিমান? h nu. এণ্ড ইলেক্ট্ৰনৰ এনাৰ্জি কিমান? তোমালোকে হেৰি পোৱা নাই, কি কয়, স্পেচিয়েল ৰিলেটিভিটি, ৰাইট? বাট ইটছ অ'কে. এনে ক্লাছিকেলি কি আছিল? হাফ mv² আছিল, নিউটনিয়ান কাইনেটিক এনাৰ্জি, এণ্ড মোমেণ্টাম আছিল তোমাৰ mv. Now, just for the sake of the more correctness, তোমালোকে ধৰি ল'বা যে এতিয়া এনাৰ্জিৰ এক্সপ্ৰেছনটো এইটো ইউজ নকৰোঁ. No, it's not mc² actually. So এইটো পাৰ্ট মিছিং আছিল, ৰুট ল'লে mc² হয়, বাট ইটছ একচুৱেলি দিছ. অ'কে, য়েছ. যেতিয়া মুভ নকৰে, যেতিয়া তাৰ মোমেণ্টাম 0 হ'ব, then it becomes mc². It's the minimum energy anything has. Anything with a mass m has this energy. And momentum to কি? এই গামাটো হ'ল তোমাৰ, okay, this v2 হ'ল এই তোমাৰ পাৰ্টিকলটোৰ স্পীড. একচুৱেলি ইয়াত পাৰ্টিকলৰ স্পীড নহয়, বাট ফৰ নাও জাষ্ট টেক ইট গামা. স্পেচিয়েল ৰিলেটিভিটিটো ক্লাছ নহয়, কেতিয়াবা মই এটা টিউটৰিয়েলত মেবি যিমান স্পেচিয়েল ৰিলেটিভিটি মিনিমাল লাগে সেইটো পঢ়াই দিম. চ' জাষ্ট থিংক এবাউট দিছ মোমেণ্টামটো, এইটো নালাগে, কিন্তু এইটো পাৰ্ট জাষ্ট এইটো কম্পটন এফেক্টৰ কাৰণেই লাগে. চ' তোমালোকে পাহৰি যোৱা ক'ৰ পৰা আহিছে. জাষ্ট কনচিডাৰ দেট এনাৰ্জিৰ এক্সপ্ৰেছন ইজ দিছ, এণ্ড মোমেণ্টাম ইজ জাষ্ট
জাষ্ট থিংক এবাউট পি, ফৰগেট এবাউট দিছ থিং, জাষ্ট পি। অ'কে, এইটো হ'ল ইলেক্ট্ৰনৰ তলত এটা ই লগাই দিওঁ, আৰু এইটো হ'ল তোমাৰ ফোটন লেটছ সে নিউ এনেকুৱা। অ'কে, তো ফোটনৰ মোমেন্টাম কিমান হ'ব এইটোৰ পৰা উলিয়াই লোৱাচোন। চ' ফাৰ্ষ্ট অফ অল তোমালোকে ফোটনৰ বিষয়ে কি জানা? ফোটনৰ মাছ আছে নেকি? ৰেষ্ট মাছ, ফোটনৰ ৰেষ্ট মাছ নাই। অ'কে, দিছ ইজ দ্য ইনফৰমেশ্যন ইউ নিড। চ' ফোটনৰ যদি ৰেষ্ট মাছ নাথাকে, এইটো এক্সপ্ৰেশ্যন ফৰ অল মেছিভ পাৰ্টিকল এইটো ভেলিড। এনাৰ্জি তাৰ মোমেন্টাম স্কোয়াৰ চি স্কোয়াৰ প্লাছ এম স্কোয়াৰ চি টু দ্য 4 হয়। ফোটনৰ m2 0 হয়, চ' pc, চ' e equal to this equal to pc, so momentum is h nu by c. Okay, now you have everything, ধৰা এইটো এনেকুৱা আহিব লাগিব, then কি হ'ব আমাৰ some angle phi আৰু এইটো some angle theta হ'ব। let's say এইফালে আমাৰ ইলেক্ট্ৰন, এইফালে আমাৰ ফোটনটো গ'ল, এন ইলেক্ট্ৰন এইফালে। নাও অবভিয়াছলি কলিজনৰ পিছত কি হ'ব? ফোটনে অলপ এনাৰ্জি লুজ কৰিব। ই বহি আছিল, লেটছ সে ইলেক্ট্ৰন ৱাজ এট ৰেষ্ট, চ' ইলেক্ট্ৰন এটা মুভ কৰি আছে, এনাৰ্জিটো ক'ৰ পৰা আহিল? এই ফোটনে অলপ লছ কৰিব লাগিব, তাক দিব লাগিব, সেইটো কি হ'ব? তাৰ কিনেটিক এনাৰ্জি। চ' ইনিচিয়েল এটা ধৰিবা তোমালোকে, ৰাইট? এটা হ'ব ইনিচিয়েল এনাৰ্জি, pi হ'ব ইনিচিয়েল মোমেন্টাম। চোৱা আৰু 2 মিনিট। চ' এনাৰ্জি এটা ইনিচিয়েল হ'ব, বহি আছিল জাষ্ট, চ' p0 হ'ব, এইটো হ'ব। নেক্সট কি হ'ব? খুন্দা খোৱাৰ পিছত কি হ'ব? অলপ মোমেন্টাম আহি যাব, তেতিয়া তাৰ এনাৰ্জি এনেকুৱা ef ধৰিবা, ঠিক আছে? চ' কি হ'ব? ইফালে যাব উইথ সাম মোমেন্টাম ফাইনেল, এণ্ড তাৰ এটা এনাৰ্জি থাকিব ফাইনেল ডেছ ধৰা। অ'কে, এণ্ড ইনিচিয়েলি তাৰ এনাৰ্জি আছিল লেটছ সে জাষ্ট ই, এণ্ড মোমেন্টামটো পি তোমাৰ 0 আছিল। অ'কে, ফাইনেল ফোটনৰ ফ্ৰিকুৱেঞ্চিৰ কিবা হ'ব নেকি? চ' তাৰ এনাৰ্জি এইচ নিউ আছিল। এতিয়াও যদি এইচ নিউ থাকে, চ' এনাৰ্জি লছ হোৱা নাই। So that's not possible, কাৰণ ইলেক্ট্ৰনে এনাৰ্জি ক'ৰ পৰা পাইছে দেন? চ' এনাৰ্জি কম হ'ব লাগিব, বাট তাৰ এনাৰ্জিটো অলৱেজ এইচ টাইম ফ্ৰিকুৱেঞ্চি হ'ব লাগিব, যিহেতু ইলেক্ট্ৰমেগনেটিক ৱেভ। চ' হোৱাট উইল হেপেন? ফ্ৰিকুৱেঞ্চি কমি যাব। চ' এইটো যদি এটা ব্লু ফোটন হয়, দিছ মাইট বি এ ৰেড ফোটন, যিটো ওলাই যাব। অ'কে, এইটোৰ এনাৰ্জি তেতিয়া এইচ নিউ প্ৰাইম হৈ যাব। এইটো এটা বেলেগ ফ্ৰিকুৱেঞ্চিৰ ফোটন হ'ব, এনাৰ্জি লুজ কৰিছে, ইট উইল বি এ ডিফাৰেণ্ট ৰেডিয়েশ্যন। চ' তোমালোকৰ কি ডিৰাইভ কৰিব লাগিব? এইটো এক্সপ্ৰেশ্যন, লেমডা প্ৰাইম মাইনাছ লেমডা ইকুৱেল টু এইচ বাই এম চি টাইমছ 1 মাইনাছ cos phi. অ'কে, দিছ এই ফাইটো হ'ল ফোটন কোনটো এংগেলত গৈছে ইনিচিয়েল ডিৰেকশ্যনৰ লগত। এইটো এক্সপ্ৰেশ্যন ইজিলি পাৰিবা। হোৱাট উইল ইউ হেভ টু ডু? এনাৰ্জি কনজাৰ্ভেশ্যন এণ্ড মোমেন্টাম কনজাৰ্ভেশ্যন। ঠিক আছে, এইচএছত কৰিছা। বিফৰ কলিশ্যন এনাৰ্জি কিমান, মোমেন্টাম কিমান? আফটাৰ কলিশ্যন এনাৰ্জি কিমান, মোমেন্টাম কিমান? এনাৰ্জি কনজাৰ্ভ থাকিব লাগিব, মোমেন্টাম কনজাৰ্ভ থাকিব লাগিব। মোমেন্টাম কনজাৰ্ভেশ্যন ইন 2 ডিৰেকশ্যনছ, ৰাইট? ফৰজেশ্য মোমেন্টাম এটা ভেক্টৰ হয়, চ' ইফালেও কনজাৰ্ভ কৰিবা, এইফালেও কনজাৰ্ভ কৰিবা। ইকুৱেশ্যন পাবা 2টা, এণ্ড এনাৰ্জি কনজাৰ্ভেশ্যনৰ আৰু এটা 3টা। চ' ইউ ফাইণ্ড আউট, এইটো ৰিলেশ্যন ওলাব লাগিব। চ' তোমালোকক ফ্ৰিকুৱেঞ্চিৰ টাৰ্মত কৈছোঁ, ইউ কনভাৰ্ট দেট টু লেমডা, ৰাইট? লেমডা প্ৰাইম। চ' সেই লেমডা প্ৰাইম মাইনাছ লেমডা কিমান ৱেভলেংথ চেঞ্জ হ'ল? ফ্ৰিকুৱেঞ্চি কমিছে মানে লেমডা বাঢ়িছে। চ' সেই লেমডা প্ৰাইম মাইনাছ লেমডা ইকুৱেল টু এক্সপ্ৰেশ্যনটো আহিব লাগিব। দিছ ইজ কম্পটনছ ৰিলেশ্যন
এইটো তোমালোকে ডিৰাইভ কৰি লৈ আহিবা নেক্সট ক্লাছত ইটছ জাষ্ট 5-10 minutes জব অ'কে দেন আমি এইটোৰ নেক্সট পাৰ্টত যাম মানে কম্পটন এফেক্ট নকৰোঁ নেক্সট উইল মুভ ৰিয়েলি অন টু ষ্টাৰ্টিং দ্য কোৱাণ্টাম মেকানিক্স মানে এইবিলাক কি চলি আছে ক্লাছিকেল ফিজিক্সৰ প্ৰব্লেমছ আৰু কোৱাণ্টাম ইনিচিয়েল লেভেল অল্ড কোৱাণ্টাম থিয়ৰী কেনেকুৱা সলিউশ্যনবোৰ দি আছে বাট অল্ড কোৱাণ্টাম থিয়ৰী কি ইটছ ষ্টিল নট এ কাৰেক্ট থিয়ৰী এইবিলাক কাম চলাই থকা থিয়ৰী অ'কে দ্য ৰিয়েল কোৱাণ্টাম থিয়ৰী উইল ষ্টাৰ্ট লেটাৰ চ' নেক্সট ক্লাছৰ পৰা মেবি এণ্ড সেইটো আমি ষ্টাৰ্ট কৰিম এটা মেথমেটিকেল বেকগ্ৰাউণ্ড ক্লাছ কৰি দেট উইল বি আৰ মেথমেটিকেল বেকগ্ৰাউণ্ড ক্লাছ অ'কে আমি ভেক্টৰ্ছ আকৌ এবাৰ পঢ়িম কোনো হায়াৰ ছেকেণ্ডেৰী লেভেল ভেক্টৰ্ছ ইউনিট ভেক্টৰ্ছ এইবোৰ বাট নোটেশ্যন চেঞ্জ কৰিম আমি এইবিলাক যে এ ভেক্টৰ এনেকুৱা লিখিছিলোঁ এণ্ড দেন আই জে কেবিলাক এনেকুৱা কৰিছিলোঁ আমি চাম অলপ শ্লাইট ডিফাৰেণ্ট কাইণ্ড অফ নোটেশ্যন ইউজ কৰিলে আমি বহুত হায়াৰ মেথমেটিক্স উইচ ইজ কল্ড ভেক্টৰ স্পেচ হিলবাৰ্ট স্পেচ সেইবোৰত যাম বাট নতুন একো নাই এইবোৰেই অলপ নোটেশ্যন চেঞ্জ কৰিম এণ্ড তাতে আমি শ্বিফ্ট হৈ যাম much more bigger space 3-dimensional নহয় infinite dimensional and all that ভয় পোৱাৰ একো নাই ইজিলি হ'ব বাট কি লাগিব আমাৰ ধৈৰ্য লাগিব এণ্ড হাৰ্ড ৱাৰ্ক লাগিব অ'কে বাট যদি এইখিনি কৰা যায় আই মিন কোৱাণ্টাম মেকানিক্স পঢ়াৰ মটিভেশ্যন দিব লগা একো নাই এভৰিথিং এৰাউণ্ড ইউ ইনক্লুডিং আছ এণ্ড এভৰিথিং ইজ কোৱাণ্টাম চ'